এখন গাঁও আছিল, সেই গাঁওখনত বসবাস কৰা মানুহবোৰ বহুত হাঁহি ফূৰ্তিৰে থাকিছিল। কিন্তু কেইবাদিনমানৰ পৰা সেই গাঁওখনত বৰ আজব আজব ঘটনাবোৰ ঘটিছিল আৰু অমাৱস্যা ৰাতিটো ক'লা মেঘে আৱৰি ধৰিছিল আৰু তেজ জীৱ জন্তু আৰু মানুহৰ কটা মূৰবোৰৰ বৰষুণ দিছিল। সেইবোৰ দেখি গাঁৱৰ মানুহবোৰ বহুত আতংকিত হৈছিল আৰু এদিন অমাৱস্যাৰ ৰাতিটো হৰি নামৰ এজন খেতিয়কৰ ঘৰত, কমলা তুমি ভয় নকৰিবা, মই এই যাম আৰু এই আহিম, মই যদি এতিয়া খেতিপথাৰলৈ নাযাওঁ আৰু খেতিত পানী নিদিওঁ তেতিয়াহ'লে গোটেইবোৰ শস্য বেয়া হৈ যাব, আৰু মোৰ যদি দেৰি হয় তেতিয়াহ'লে মই এতিয়া ঘৰলৈ নাহোঁ, ৰাতিটো তাতে থকা জুপুৰিটোতে থাকি যাম। হৰিৰ পত্নীয়ে বহুত ভয় খাই আছিল, সেইবাবে তাই হৰিক ক'লে, শুনকচোন মোৰ কিন্তু বহুত ভয় লাগিছে, আপুনি নহ'লে এই ৰাতিখন যাব নালাগে। কিন্তু হৰিয়ে কমলাৰ কথা নুশুনিলে আৰু সি খেতিপথাৰলৈ গুচি আহিলে আৰু খেতিপথাৰলৈ আহি সি পানীৰ মটৰটো চলাই দিলে। এই কমলাজনীয়েও যে মোৰ কথা অকণমান বেছিকৈয়ে চিন্তা কৰে, আৰু অলপ সময়ৰ পাছতেই খেতিপথাৰত পানী ভৰ্তি হৈ যাব। হৰিয়ে খেতিপথাৰত পানী ভৰাই আছিল তেতিয়াই আকাশখন ক'লা মেঘে আৱৰি ধৰিলে আৰু জোৰ জোৰকৈ বিজুলী মাৰিবলৈ ধৰিলে। সেইবোৰ দেখি হৰিয়ে বহুত ভয় খালে। আৰে মই আজি মৰিলো আৰু, এইবোৰ পটককে কি হৈছে বাৰু, মই এতিয়া কেনেকৈ ঘৰলৈ যাওঁ। তেতিয়াই তেজৰ বৰষুণ দিবলৈ ধৰিলে আৰু হৰি পতাপত তাতে থকা জুপুৰিটোলৈ সোমাই গ'ল। তেতিয়াই আকাশৰ পৰা চুৰেল আৰু ভূতবোৰ তললৈ সৰি পৰিল আৰু চাৰিওফালে মানুহৰ কটা মূৰবোৰ বিয়পি পৰিল। আৰে বাপৰে, এইবোৰ কি হৈছে বাৰু, আগতেতো মানুহৰ কটা মূৰবোৰহে সৰি পৰিছিল, এতিয়া দেখোন চুৰেল আৰু ভূতবোৰো সৰি পৰিছে। তাৰ পাছত হৰিয়ে খিৰিকিয়েদি চালে আৰু তেতিয়াই ভূত আৰু চুৰেলৰ নজৰ হৰিৰ ওপৰত পৰিল আৰু তাৰ পাছত সিহঁত সকলোবোৰ হৰিৰ ফালে আগবাঢ়ি আহিল। হে ভগৱান, তুমি মোক বচোৱা, এই ভূত আৰু চুৰেলৰ নজৰ মোৰ ওপৰত পৰিল, কমলাৰ কথা নুশুনি মই বহুত ডাঙৰ ভুল কৰিলোঁ, মই আজি ঘৰৰ পৰা ওলাই আহিব নালাগিছিল, মোৰ এতিয়া কি হ'ব বা আৰু, ভগৱান এইবাৰৰ বাবে তুমি মোক বচোৱা, মই আৰু আগলৈ এনেকুৱা ভুল কেতিয়াও নকৰোঁ। কিন্তু তেতিয়াই ভূত আৰু চুৰেলবোৰে সেই জুপুৰিটোৰ দুৱাৰখন ভাঙি ভিতৰলৈ সোমাই গ'ল আৰু হৰিক মাৰি পেলালে আৰু মাৰি খাই পেলালে আৰু খোৱাৰ পাছতেই সিহঁতবোৰ তাৰ পৰা নাইকিয়া হৈ গ'ল। সিফালে গোটেই ৰাতিটো হৰি ঘৰলৈ নোযোৱাত কমলাৰ বহুত চিন্তা লাগিছিল, সেইবাবে তাই হৰিক চাবৰ বাবে খেতিপথাৰলৈ আহিলে আৰু খেতিপথাৰলৈ আহি তাই হৰিৰ কটা মূৰটো দেখিলে আৰু সেইবোৰ দেখি তাই কান্দিবলৈ ধৰিলে। এয়া আপোনাৰ কি হ'ল বাৰু, মই আপোনাক আজি ৰাতি ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিবলৈ মানা কৰিছিলোঁ নহয়, কিন্তু আপুনি মোৰ কথা নুশুনিলে, এতিয়া মই বাৰু গোটেই জীৱনটো অকলে অকলে কেনেকৈ থাকিম। তেতিয়াই তালৈ গাঁৱৰ কিছুমান মানুহ আহিলে আৰু কমলাক বুজাবলৈ ধৰিলে। কমলা, যিবোৰ হ'বলগীয়া আছিল সেইবোৰ হৈ গ'ল, গতিকে সেইবোৰ ভাবি থাকি আৰু একো লাভ নাই, আমিবোৰ আছো নহয়, তুমি একো চিন্তা নকৰিবা। মই মোৰ নিজৰ চিন্তা কৰা নাই, এই গাঁওখনৰ চিন্তাহে কৰিছো, কাৰণ আজি মোৰ লগত হৈছে, কালিলৈ বেলেগৰ লগত হ'ব, গতিকে এই দুষ্টবোৰৰ লগত আমি মুখামুখি হ'ব লাগিব। তেতিয়াই তাতে ৰৈ থকা এজন মানুহে ক'লে, কমলা আমি সেই ভূত আৰু চুৰেলবোৰৰ মুখামুখি হ'ব নোৱাৰো, কাৰণ সিহঁত বহুত শক্তিশালী হয়, সিহঁতে আমাৰ গোটেই গাঁৱৰ মানুহবোৰকেই মাৰি পেলাব, গতিকে আমি বেলেগ উপায় উলিয়াব লাগিব। মানুহজনৰ কথা শুনি কমলাৰ খং উঠিল আৰু তাই ক'লে, মদন ভাই আপোনালোকে মোক সহায় কৰে নে নকৰে সেয়া মই নাজানো, কিন্তু সেই দুষ্টবোৰক মই ভাল শিক্ষা দিম, কাৰণ সিহঁতে মোৰ স্বামীক মাৰি পেলালে। তাৰ পাছত কমলা গুচি গ'ল আৰু তেনেকৈয়ে কিছুদিন পাৰ হৈ গ'ল আৰু এদিন আকৌ অমাৱস্যা আহিলে আৰু সেইদিনা গাঁৱৰ মানুহবোৰ ভয়ে ভয়ে ঘৰৰ ভিতৰতেই সোমাই থাকিল। সিফালে এটা সৰু ল'ৰাই মাকক সুধিলে, মা আজি ৰাতি কি চুৰেলৰ বৰষুণ হ'ব নেকি? সেইবোৰ মই নাজানো নহয় মাইনা, বাৰু তুমি এতিয়া বিচনাতে মনে মনে বহি থাকা আৰু মই পাকঘৰলৈ যাওঁ। তেতিয়াই আকাশখন ক'লা মেঘে আৱৰি ধৰিলে আৰু চুৰেলৰ বৰষুণ দিবলৈ ধৰিলে। সিফালে অকণমানেই ল'ৰাটোৱে মনে মনে দুৱাৰ খুলি বাহিৰলৈ ওলাই আহিল। বাহিৰত ৰৈ থকা ভূত আৰু চুৰেলবোৰে সেই অকণমানেই ল'ৰাটোক ধৰি ল'লে। মা ক'ত আছা, মোক বচোৱাহি,
লৰাটোৰ চিঞৰ শুনি মাক বাহিৰলৈ ওলাই আহিলে আৰু ভূতটোক টনা আজোৰা কৰিবলৈ ধৰিলে। মোৰ লৰাটোক এৰি দে, এৰি দে। কিন্তু ভূতটোৱে হাঁহি হাঁহি মাক আৰু পুতেক দুয়োটাকে খাই পেলালে আৰু পিছদিনা ৰাতিপুৱা গাঁৱৰ মানুহবোৰ সিহঁতৰ ঘৰলৈ আহিল। এইবোৰ কি হ'বলৈ ধৰিছে বাৰু? এনেকৈ হ'লে দেখোন এদিন গোটেই গাঁওখনেই খালী হৈ থাকিব। দুষ্টবোৰে দেখোন এতিয়া জীৱ জন্তুৰ লগতে মানুহকো মাৰিবলৈ ধৰিছে। তুমি ঠিকেই কৈছা হৰেণ ভাই, চোৱাচোন সেই দুষ্টকেইটাই ইমান বেয়াকৈ মাক আৰু পুতেকক মাৰি পেলালে। ভাইহত, আমি এনেকৈ আতংকিত হৈ থাকিলে নহ'ব। আমি আমাৰ সুৰক্ষাৰ বাবে কিবা এটা নহয় কিবা এটা কৰিবই লাগিব। কিন্তু আমি সাধাৰণ মানুহবোৰেনো সেই দুষ্ট ভূত আৰু চোৰেলবোৰক কি কৰিব পাৰোঁ? সিহঁত বহুত শক্তিশালী, গতিকে আমি সিহঁতৰ লগত লাগিব নোৱাৰোঁ। সেইখিনি কৈ মানুহবোৰ তাৰ পৰা গুচি গ'ল আৰু সাগৰে তাতে ৰৈ ভাবিবলৈ ধৰিলে। কমলা বৌয়ে ঠিকেই কৈছিল, আমি সেই ভূত আৰু চোৰেলবোৰৰ লগত মুখামুখি হ'ব লাগিব, নহ'লে সিহঁতে গোটেই গাঁওখনৰ মানুহবোৰকেই মাৰি শেষ কৰি পেলাব। কিছুদিনৰ পাছত কমলা গাঁৱলৈ ঘূৰি আহিল আৰু কমলাক দেখি সাগৰে বহুত ভাল পালে আৰু সাগৰে গাঁৱত হোৱা সকলোবোৰ কথা কমলাক ক'লে। কথাবোৰ শুনি কমলাই ক'লে, সাগৰ ভাই, মইতো জানোৱেই গাঁৱতে এই ঘটনাবোৰ আকৌ হ'ব, সেইবাবে আমি আমাৰ সুৰক্ষা নিজেই কৰিব লাগিব। আপুনি ঠিকেই কৈছে কমলা বৌ, কিন্তু আমি সেই চোৰেল আৰু ভূতবোৰক কেনেকৈ হৰুৱাব পাৰিম? তুমি চিন্তা নকৰিবা সাগৰ ভাই, আমাক কোনোবাই সহায় কৰক নকৰক, কিন্তু আমি দুয়োজনে মিলি সেই ভূত আৰু চোৰেলবোৰক হৰুৱাম। সিহঁতক হৰুৱাবলৈ মোৰ ওচৰত এটা বুদ্ধি আছে। তাৰপাছত কমলাই তাইৰ বুদ্ধিটো সাগৰক ক'লে আৰু তেনেকৈয়ে এদিন আকৌ অমাৱস্যাৰ ৰাতিটো আহিল। অমাৱস্যাৰ ৰাতিৰ দিনা কমলাই কোৱাৰ দৰে সাগৰে এখন পানীৰ গাড়ী লৈ আহিলে। কমলা বৌ, আপুনি কোৱাৰ দৰেই মই বাৰু পানীৰ গাড়ী এখন লৈ আহিলো, কিন্তু আমি জানো এই উপায়টোৰে সফল হ'ব পাৰিম। সাগৰ ভাই, ভয়টো মোৰো লাগিছে। আজি হয়তো আমাৰ দুয়োজনৰে মৃত্যু হ'ব, নাইবা এই গোটেই গাঁওখনৰ মানুহবোৰে এই দুষ্ট ভূত আৰু চোৰেলবোৰৰ পৰা হাত সাৰিব। তাৰপাছত দুয়োজনে ৰাতি হোৱালৈ অপেক্ষা কৰিলে আৰু ৰাতি হোৱাৰ লগে লগেই আকৌ সেই একেই বৰষুণে দিবলৈ ধৰিলে আৰু চাৰিওফালে মানুহৰ কটা মূৰবোৰ বিয়পি পৰিবলৈ ধৰিলে। বুদ্ধিৰ মতে কমলা পানীৰ টেংকিটোৰ ফালে দৌৰিবলৈ ধৰিলে আৰু ভূতবোৰো তাইৰ পিছে পিছে দৌৰিবলৈ ধৰিলে। আহ আহ, তহঁতৰ আজি শেষ ৰাতি, তহঁতে মোৰ স্বামীক মাৰিছিলি নহয়, আজি মই তহঁতক শুদাই নেৰোঁ। তেতিয়াই টেংকিৰ ওপৰত বহি থকা সাগৰে ক'লে, কমলা বৌ, নিজৰ জীৱনটো বচাই ইয়াৰ পৰা পলোৱা, সকলোবোৰ গণ্ডগোল হৈ গ'ল, এই টেংকিটো খুলেই খোৱা নাই। কথাটো শুনি কমলাৰ খং উঠি গ'ল আৰু তাই ক'লে, হে ভগৱান, তইনো বাৰু এটা কামো কৰিব নোৱাৰনে, আজি ময়েই মৰিম যেন লাগিছে। তাৰপাছত এটা ভূতে কমলাৰ ডিঙিত ধৰিলে আৰু তেতিয়াই পানীৰ টেংকিটো খোল খাই গ'ল আৰু সাগৰে ভূত আৰু চোৰেলবোৰৰ গালৈ পানী ঢালিবলৈ ধৰিলে। পানী গাত পৰাৰ লগে লগে ভূত আৰু চোৰেলবোৰ জ্বলিবলৈ ধৰিলে। তহঁতে মোৰ স্বামীক মাৰি পেলাইছিলি নহয়, এতিয়া তহঁতবোৰো চটফটাই চটফটাই মৰ। তেতিয়াই এটা ভূতে কমলাক ক'লে, ঐ, তই বেছিকৈ সুখী হ'ব নালাগে, কাৰণ এইকেইটা ভূত আৰু চোৰেলহে জ্বলি ভস্ম হৈছে। আৰু আছে, এইবাৰ সিহঁত আহিব আমাৰ প্ৰতিশোধ ল'বলৈ। সেইখিনি কৈয়েই ভূতটো জ্বলি ভস্ম হৈ গ'ল আৰু তেতিয়াই তালৈ গাঁৱৰ মানুহবোৰ আহিলে আৰু কমলা আৰু সাগৰক ক'লে, কমলা, শেষত তুমি তোমাৰ স্বামীৰ মৃত্যুৰ প্ৰতিশোধ লৈহে এৰিলা। বাৰু এটা কথা কোৱাচোন, তোমালোকে বাৰু এই পানীখিনিত কি মিলাইছিলা? একেবাৰেই সাধাৰণ কথা, গংগা জল মিলাইছিলো পানীখিনিত। কমলা বৌ, সেই সকলোবোৰ বাৰু ঠিকেই আছে, কিন্তু ভূতটোৱে কৈ যোৱা কথাবোৰ কি হ'ব? তেতিয়াই তাতে ৰৈ থকা এজন মানুহে ক'লে, আৰে ভাই, কি হ'ব আৰু, আহিবলৈ দিয়াচোন বাৰু, এনেকুৱাই কিবা এটা কৰিব লাগিব, হয়নে নহয় কমলা বৌ?